মন যায় মোর আকাশ শুভলে, মন যায় মোর পক্ষী হবলে, মন যায় মোর উড়ি যাবলে, লড়ালি রেখে সোনালি দিনবোর চাবলে, ঘুরাই পাবলে বন্ধু পাবলে, মন যায় মোর আকাশ শুভলে। হাঁহি ধেমালিবোৰ বহুত হ'ল বুজিছ নাই, যে মই যে তহঁতৰ মাজৰ পৰা কাইলৈ যামগে, সেই বেদনাটোৱে মোক বুকুত বৰকৈ খুন্দিয়াই আছে। দুখ নকৰিবি, তই চাকৰি পাইছ, আমি ভালে পাইছো। আমাৰ যি নহওক, তই যে তোৰ লাইফটো চিকিউৰ কৰিলি, চিকিউৰ হ'ল, তাৰ কাৰণে আমি অত্যন্ত সুখী। সঁচাও মোৰ জীৱনটোতো ষ্ট্ৰাগল কৰোঁতেই গ'ল, গান গোৱাৰ বাহিৰে আজিলৈকে একো কৰিব নোৱাৰিলোঁ, মোৰ জীৱনটো এটা শূন্য। কি আবুল তাবুলখন বকিছ বাৰু, পাগল হোৱা নাইতো তই? সি কালিলৈ চাকৰি জেগালৈ গুচি যাবগৈ আমাক এৰি থৈ, হাঁহি মুখে তাক বিদায় দে। অ, তাৰমানে সি চাকৰি পোৱাৰ কাৰণে তই জ্বলা নাইতো? ধেত, পাগল হৈছ নি, কি কথাবিলাক ক, আৰু মোৰ নিজৰ জীৱনটোৰ ওপৰত ধিক্কাৰ উপজিছে, সেইকাৰণেহে কৈ আছো। চাকৰি পালোঁ কি হ'ল, স্বাধীনতা হেৰুৱাই পেলালো, আগৰ দৰেতো আৰু স্বাধীন মনৰ হৈ থাকিব নোৱাৰোঁ। আচলতে তহঁতবোৰ মহান বৈশ্য, তহঁতৰ নাচ গান উপভোগ কৰি যে দৰ্শকে কিমান আমোদ পায়। আৰু তই যে শিক্ষক, তোৰ দ্বাৰাই যে ছাত্ৰ ছাত্ৰীয়ে জ্ঞানৰ পোহৰ পাব, এতিয়া তই ক, তই মহান নে আমিবোৰ মহান? এই মহানতাৰ কথা বাদ দে, এটা কথা মই জান নাই, তোৰ যিবোৰ প্ৰতিভা, তই ইমান সুন্দৰ গাঁও লিখ, আৰু তোৰ কলম কলম কিন্তু কেতিয়া তোৰ স্তব্ধ হ'ব নিদিবি, কিন্তু আজি তই এই কথা দিব লাগিব, কথা দে। অ, কথা দে, কথা দে, কথা দে। মই আজি তহঁতক কথা দিছো, মোৰ কলম কেতিয়াও স্তব্ধ হ'বলৈ নিদিওঁ। অ জোনাক, ক ভালে আছ? আছো আছো, তোৰ কেনেকুৱা খবৰ, ঠিকে আছেনে? অ, ময়ো ভালে আছো দে, ঈশ্বৰৰ কৃপাত। আচ্ছা, বহুত দিনৰ মূৰত তোৰ মনত পৰিলে যে মোলে। এই সময় উলিয়াব নোৱাৰো, কি কবি, অলপ ব্যস্ত থাকো, এইকেইদিনটো সাংঘাতিক ব্যস্ত আছো। বাৰু হেৰি নহয়, শুন, তোক কথা এটাৰ কাৰণে ফোন কৰিলোঁ। এই তোৰ গুণোৎসৱৰ ওপৰত যে লিখিছিলি তই গীতটি, এ খুব ধুনীয়া হৈছে ও। ভাল হৈছে ন? সকলোৱে ভাল পাইছে গীতটো, খুব ধুনীয়া হৈছে। অঁ বাৰু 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 দে, ঠিক আছে দে, এই ৰাখিলোঁ, এই এই কথা খাৰ কাৰণে ফোন কৰিছিলোঁ আচলতে তোক। ঠিক আছে, হ'ব, ৰাখ ৰাখ। অঁ অঁ অঁ, অ' বৰা, এই কথা এটা হ'ল নহয়, কাইলৈ তোৰ দেওবাৰ স্কুল বন্ধ আছে নহয়, তুমি মোৰ ঘৰলৈকে আহি যাবাচোন, বিশেষ কথা তোমাৰ লগত আলোচনা কৰিবলগীয়া আছে। অঁ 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 অঁ, তুমি যে ইমান ধুনীয়া গীত লিখা মই ভবাই নাছিলো, আৰু তুমি যিটো গুণোৎসৱত আমাৰ গীত লিখিলা, সঁচাই মানে গীতটো বৰ সুন্দৰ হৈছে। ধন্যবাদ ছাৰ, আমি সঁচাই তোমাক লৈ গৌৰৱ কৰিব পাৰো। ধন্যবাদ ছাৰ। গীতটি তুমি লিখা বুলি গম পালো বাৰু, কিন্তু সুৰীয়াজনৰ নাম কি কৈছিলাহে? ছাৰ, গীতটি সুৰ কৈছে মোৰ বাল্যকালৰ বন্ধু ৰাজদত্তই। বৰ সুন্দৰ হৈছে দেই গীতটি, তোমালোক দুয়ো প্ৰশংসাৰ পাত্ৰ দেই। আন্তৰিক ধন্যবাদ ছাৰ। অ বন্ধু, কেনে, ভালে আছ? অ ৰাজ,
অঁ ভালে আছোঁ দে। তোৰ কেনেকুৱা খবৰ? ঠিকে আছ? আচ্ছা কচোন, বহুদিনৰ মূৰত ফোন কৰিলি যে। নহয় অ', বিশেষ কথা এটাৰ কাৰণেহে তোলে ফোন কৰিছিলোঁ। অঁ মানে মোক 20,000 তোৰ পৰা ধাৰলৈ লাগিছিলোঁ, সহায় কৰিব পাৰিবি নেকি? আৰু মই তোক সহায় নকৰিম নে? ঠিক আছে দে, 20,000 ন? ঠিক আছে ঠিক আছে, মই তোক গুগল পে' কৰি দিম দে। গুগল পে' কৰি দিবি ন? ঠিক আছে, থেংক ইউ বন্ধু। আচলতে বিপদৰ সময়তহে বন্ধু লাগে। হয়, মই যথেষ্ট বিপদত পৰিছোঁ। ঠিক আছে হ'ব, ঠিক আছে ঠিক আছে, হ'ব ৰাখিছোঁ দে। কিহে মাষ্টৰ? অঁ বজাৰ কৰিছা? তাকেহে, বজাৰ কেইটামান কৰিছোঁ। এই কৰা কৰা, বজাৰ কেইটামান বেছিকৈ কৰিলোঁ। ময়ো অলপ কৰি লওঁ। কথা এটা গম পাইছা নাই? অঁ কওকচোন। এই 22 তাৰিখৰ পৰা যে লকডাউন দিছে, তাকে পেপাৰে পত্ৰই গম পাইছোঁ, পাছে কিমান দিনলৈকে দিয়ে জানো তাকেহে ধৰিব পৰা নাই। 30 মাৰ্চলৈকে দিব বুলি কোৱা শুনিছোঁ। চৰকাৰে বাৰু কিমান দিন বহায়? তাকে, কি যে কৰোণাডাল আহিল নহয়। পাপ বুজিছা, পাপ, পৃথিৱীয়ে সহ্য কৰিব পৰা নাই। আৰু বা কি হয়? হয় হয় ঠিকেই কৈছে আপুনি। আপুনি বজাৰ কৰক দাদা, মই আহিলোঁ। বাৰু বাৰু বাৰু। আপুনি কল কৰি থকা ব্যক্তিজনে ব্যক্তিজনে বৰ্তমান কোনো কলৰ উত্তৰ দিয়া নাই। হেল্ল' জোনাক। অ বকুল ক, কি খবৰ তোৰ? আজিকালি তোৰ খবৰে নাইকিয়া হ'ল যে। মোৰ খবৰ ভাল বেয়াৰ মাজতে বুজিছ? পিছে মই দেউতাক হ'বলৈ ওলাইছো নহয়। কি মজা! হে, কিডাল মজা হ'ব! ৰাজে আজি 20,000 লোৱা মোৰ পৰা এবছৰ হ'ল, আৰু এই সময়ত মোৰ পইচা প্ৰয়োজন হয়নে নহয় তই কচোন। মানুহজন ইফালে মোৰ মেডিকেললৈ নিব লাগে, মই তাক হ'লে খুব বেয়া পাইছোঁ দেই। তই ভালকৈ বুজাই কথাটো কৈ দিবিচোন। আৰু তই যে বাপেক হ'বলৈ ওলাইছ, সেই কথাটো সি গম পায় নে নাপায়? নাই, গম নাপায়। এই ফোন ৰিচিভ কৰিলেহে বুজাই ক'ব পাৰিবি, সি ফোনটোৱে ৰিচিভ নকৰে নহয়। তই এটা কাম কৰ, তই বেলেগ ফোন এটাৰ পৰা ফোন কৰিছা। কৰিছোঁ, মোৰ মাত শুনা পোৱাৰ লগে লগে সি ফোনটো কাটি দিয়ে। কেনেকুৱা কৰিছে সি? মোৰ এটাই শেষ উপায়, কিবা খং উঠিব মই তাৰ ফটোসহ কিন্তু ফেচবুকত দি দিম, পিছত সি মোক বেয়া পাই লাভ নাই। হেই নকৰিবি, সেইটো নকৰিবি। তাৰ গ্লেমাৰৰ কথা আছে নহয়, সি ইমান কষ্ট কৰি তাৰ ইমেজটো বনাইছে, এয়া হ'ব নহয় কথাটো এবাৰ ভাবিছা? এটা কাম কৰোঁ, মই এটা ফোন কৰি চাওঁ ৰ। তই কৰিবিচোন সি কি কয়। অঁ ঠিক আছে দে, ঠিক আছে হ'ব।
জোনাক ক তই গকুলৰ পইচাকেইটা কি কাৰণে ঘূৰাই দিয়া নাই? সি কুকুৰে তোকো ক'লে ন? কিয় নক'ব সি? আৰে সি বাপেক হ'বলৈ ওলাইছে কথাটো তই জাননে নাজান? আৰু এইটো সময়ত মানুহক পইচা দৰকাৰ হয়নে নহয় বাৰু তই নিজে কচোন। আৰু এইটো সময়ত তই যদি ঘূৰাই নিদিয় তাৰ, সি তোক বিপদত সহায় কৰিছিলে যেনেকৈ, তয়োতো এতিয়া সহায় কৰিব লাগে তাক। আৰে চাচোন, মোৰ হাতত পইচা নাই অ'। তই এবছৰে পইচা যোগাৰ কৰিব পৰা নাই। আৰু কিন্তু এটা কথা শুন, কিহে বন্ধু, আজি হঠাতে হাইঠা মাটিত পৰিল যে। আৰে তোৰ একাউণ্টটো চাই ল, 20,000 টকা এতিয়াই মই গুগল পে' কৰি দিছোঁ। আচ্ছা, এই পইচাটো তই দিওঁ বুলি ক'লেতো কেতিয়াবাই দিব পাৰ, আজি তই ভয় খালি ন মই ফেচবুকত দি দিওঁ বুলি? নহয় অ', লকডাউনৰ কাৰণে একেবাৰে অৱস্থা বেয়া, তই বুজিবলৈ চেষ্টা কৰ। আৰু ঘৰ সংসাৰখন কেনেকৈ চলাইছোঁ মইহে জানো, তই নিজেই কচোন কি কৰোঁ বাৰু মই। আচ্ছা, আজি কেনেকৈ দিব পাৰিলি? এনেইতো সকলো ঠিকেই থাকে, কিন্তু পইচাৰ লেনদেনতহে বন্ধু চিনি পোৱা যায় বুজিছ। বকুল, তই বেয়া নাপাবি, তোৰ ঋণটো মই পৰিশোধ কৰিলোঁ। মই তোক ঋণ দিয়া নাছিলোঁ বন্ধু, সহায়হে কৰিছিলোঁ, কিন্তু সহায়ৰ মূল্যটো তই বুজি নাপালি।